Hello everyone, নমস্কাৰ মই গীতিকা পুনৰবাৰ আপোনালোক সকলোকে স্বাগতম জনাইছো গীতিকাস কালাৰফুল লাইফৰ অন্য এটা কালাৰফুল ভিডিঅ'লৈ আশা কৰোঁ আপোনালোক সকলোৱে ভালেই আছে আৰু আপোনালোকেতো গম পায়ে আছে মোৰ গাটো কিমান বেয়া আৰু এইবাৰ যিটো কাহ আহিছে কাহ চৰ্দি এৰাত নাই মানে সহজে ইমানে কাহ হৈছে কি যে মানে লাগিল এটো মই কবই পৰা নাই আজি 10-11 দিন হৈ গ'ল একদম কাহত থাকিব পৰা নাই আৰু হেইহে ভাবিলো এটা ঘৰুৱা আপোনালোকক দৰব কওঁ আৰু এই দৰবটো আপোনালোকে 5 বছৰ ওপৰৰ সকলো বাচ্চাকে দিব পাৰিব ইয়াত একেবাৰে ঘৰুৱা সামগ্ৰীয়ে ব্যৱহাৰ কৰিছো একো সাইড ইফেক্ট নকৰে এটো খালে খুবেই ভাল বয়স অনুসৰি ইয়াৰ পৰিমাণবিলাক কম বেছি কৰি দিব লাগিব আৰু এটো একেবাৰে হোম ৰেমেডি হয় ঘৰুৱা পদ্ধতিৰে আপোনালোকে অলপ যদি কাহ হৈ আছে তেতিয়া অলপমান হকাহ পাব হেইহে মই ভাবিলো মই খাইছো যেতিয়া আপোনালোকৰ সৈতে শেয়াৰ কৰি দিছো আৰু আটাইকেইটা খুন্দি ল'ব লাগিব ইয়াত আৰু এটা লাগিব মৌজুলটো খাটি মৌজুল হলে ঘৰুৱা মৌজুল হলে বিৰাটেই ভাল তেনে বলকচোন চাও আজি মই এটো কেনেকৈ বনাইছো আপোনালোকৰ সৈতে শেয়াৰ কৰিব লৈছো ভিডিঅটো অকমান স্কিপ নকৰাকৈ চাই থাকিব আৰু পোন প্ৰথমবাৰ যদি আহিছে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু এতিয়া মই বনাবলৈ লৈছো মোৰ ঔষধটো এয়া লৈছো মৰাণ আদা যদি সৰু লছলি হয় কমাই দিব জালুক গুটি লৈছো আৰু ঔষধ হিচাপে ব্যৱহাৰ কৰিলে জালুক গুটি বিজুগিয়াকে লয় আৰু লগতে তুলসী আগু বিজুগিয়াকে লৈছো 5টা আৰু ইয়াত মই জালুক গুটি 15টা মান লৈছো নেকি আৰু এয়া লাগিব খাটি মৌজুল বটলটো কিন্তু যোনটো মালৰ বটল হেয়া হয় আচলতে মৌজুল যোনে বিক্ৰী কৰে এনেকুৱা মালৰ বটলবোৰত সুবিধা পায় মানে হিচাপটো পায় এটো একদম ফুল লৈছিলো এতিয়া খতমে হৈছে একদম খাটি মৌজুল আৰু এতিয়া মই মৌজুলৰ অবিহনে বাকি আটাইখিনি জালুক গুটি মৰাণ আদা আৰু তুলসী আগকেইটা ধুনীয়াকৈ এনেকৈ খুন্দি লৈছো পুৰা পিঠা কৰি আপোনালোকে এনেকৈ মিহিকৈ খুন্দি ল'ব তাৰ পিছত ইয়াত মই এতিয়া অকনমান মৌজুল উলিয়াই লৈছো ইয়াত দিছে এচামুচমান মৌজুল লৈছো আৰু এই খুন্দা আটাইখিনি সামগ্ৰী মই মৌজুলৰ লগত জুবিয়াই ভালকৈ পিটিকি ইয়াৰ পৰা ৰসখিনি উলিয়াই লম মৌজুলৰ সৈতে এয়া তুলসী আগ মৰাণ আদা আৰু জালুকৰ গুড়াৰ ৰস ওলাই গৈছে ধুনীয়াকৈ চেপি আছো মই যিমান পাৰো ৰস উলিয়াবলৈ চেষ্টা কৰি আছো আৰু এইটো আপোনালোকে যিকোনো সময়তে খাব পাৰে এটা চেপি ইয়াৰ পৰা ৰসটো উলিয়াই ললো তাৰ পিছত এখিনি পেলাই দিব লাগিব আৰু পূবফালে মুখ কৰি খাই দিব লাগিব এতিয়া ৰান্ধিব লৈছো দুপৰীয়া সাজ জালুক গুটিটো একদম প্ৰত্যেক সাজতে অলপ অলপকে খাইয়ে আছো দেই যেহেতু সকলোৱে আমাৰ অলপ অলপ কাহ হৈয়ে আছে মাছৰ লগত জালুক বনাম এই কাৰণে আলু বইল কৰি পিটিকি লৈছো আৰু জালুক গুটি কেইটা মই এনেকৈ আদা নহৰু লগতে খুন্দি লম আৰু এনেকৈ খুন্দিয়ে ৰাখিছো মানে খতম হয় আকৌ জালুক আদা নহৰু এনেকৈ খুন্দিয়ে ৰাখো সকলোতে দিয়ে আছো আৰু এয়া মই খুন্দি ললো একেবাৰে সহজ উপায় এতিয়া ইয়াত মাছৰ তেলখিনি আছিলেই ফ্ৰাই কৰা ইয়াতে পিয়াজ দি দিছো এতিয়া পিয়াজ দি জালুকীয়া এখন বনাব লৈছো আপোনালোকেও জানে একদম সিম্পলকে বনাব লৈছো কিন্তু বনাব লওঁতে এয়া দেখিছেনে গেছ খতম হৈ গ'ল পিয়াজখিনি ভালকৈ সিজিবই নেপালে সিলিন্ডাৰ খতম এতিয়া মই চেঞ্জ কৰিব লাগিব সিলিন্ডাৰ আৰু এতিয়া শহুৰ দেউতা আৰু মই মিলি ধুমাধুম গেছটো চেঞ্জ কৰি লৈছো কাৰণ শাকখিনি মোৰ বনোৱা আধা ৰখীয়া হ'ল কাৰণ পিয়াজখিনি সিজিবই নেপালে পটাপট এতিয়া চেঞ্জ কৰি লওঁ তাৰপিছত বনাম এতিয়া সিলিন্ডাৰ লাগি গ'ল পুনৰ মই আকৌ ৰন্ধাত ব্যস্ত হৈ গৈছো একেবাৰে সিম্পলকৈ ৰান্ধিছো আদা নহৰু দিয়াৰ পিছতে হালধি দিছো পিয়াজখিনি সিজি গ'ল তাৰপিছত আদা নহৰু তাৰপিছত হালধি দিছো আলুখিনি দি লৈ পানী দি তাৰ পিছত মাছ কেইটুকুৰা দি উতলিবলৈ এৰি দিম ইয়াত
আৰু যোৱাটো ভ্লগত যিহেতু মোৰ গাটো বেয়া বুলি আপোনালোকক এটা ভিডিঅ' আগবঢ়াইছিলোঁ আৰু সকলোৱে ইমান ধুনীয়া মোক এডভাইচ দিছে। কোনোবাই কৈছে গৰম পানী ভাপ ল'বা, আৰু কিছুমানে কৈছে গাঁৱলীয়া দৰৱ খাবা, কিছুমানে কৈছে ভালকৈ থাকিবা। বিৰাটেই মোৰ ভাল লাগিলে, আৰু এনেকৈ আপোনালোকে মৰম দি যাব, নিশ্চয় মোৰ গা সোনকালেই ভাল হ'ব। মোৰ বহুত ভাল লাগিছে, আপোনালোকে ইমান ধুনীয়া ধুনীয়া কমেণ্ট কৰি মোৰ খবৰ লৈছে, মোক ভালকৈ থাকিব কৈছে। মোৰ বিৰাট ভাল লাগিছে, আৰু আপোনালোকেও ভালকৈ থাকিব দেই। মোৰ নিচিনা যাতে আপোনালোকৰ নহয়, সেইটোৱে আপোনালোকক মই আশীৰ্বাদ কৰিছোঁ। বহুত এবাৰ কষ্টকৰ হৈছে, যাৰ হৈছে কাহ জ্বৰ বহুত কষ্টকৰ হৈছে, কিন্তু ভালকৈ থাকিব আপোনালোকে। আৰু এতিয়া মোৰ আঞ্জা বনি গ'ল। এয়া একদম লোকেল ধনিয়া দি দিছোঁ, আলু দিছোঁ যিহেতু সেইকাৰণে অকণমান শুকান কৰি দিছোঁ। বেছিকৈ পানী দি খাই ভাল নালাগিব, সেইকাৰণে এনেও আলু আৰু অলপমান শুকাই যাব পিছলৈ। এইফালে মোৰ ভাত উতলি আছে, গৰমে গৰমে খাব লাগিব। আৰু এয়া মোৰ দুপৰীয়া থালিখন, বেঙেনা পিটিকা লৈছোঁ। যিমান কাহ ধৰিলোঁ, অকণমান খানাটো তৃপ্তি হ'লেহে ভাল লাগে, গাটো যিহেতু বেয়া হৈ আছে। আৰু এয়া আলু মাছ জালুক দিয়া আঞ্জা মোৰ ৰেডি হৈ গ'ল। এতিয়া দুপৰীয়া ভাতটো টিপটপ গৰমে গৰমে খাই লওঁ তেনেহ'লে। আৰু আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। পুনৰ লগ পাম আপোনালোকক মোৰ অন্য এটা কালাৰফুল ভিডিঅ'ৰ সৈতে। তেতিয়ালৈকে সকলোৱে ভালেই থাকিব, আৰু ভিডিঅ'টো কণ্টিনিউ নকৰোঁ আজি, ইমানতে সামৰণি মাৰিছোঁ। পুনৰবাৰ আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ। মোক ইমান ধুনীয়া কৈ আপোনালোকে টেক কেয়াৰ মেছেজ দিছে, বহুত ভাল লাগিছে। আগৰ ব্লগটোত বহুত ভাল লাগিলে। আৰু তেনেহ'লে বাই বাই, লাইক কমেণ্ট শ্বেয়াৰ কৰিব। নতুন যদি কোনোবা আহিছিলে ছাবস্ক্ৰাইব কৰি দিব চেনেলটো। আজিলৈ আহিছোঁ, বাই বাই।